এটা আত্মহত্যাই জোকাৰিছে মহানগৰীৰ পাণ্ডু। ঘটনাত নাম হাঙুৰ খাইছে স্বাতি বিধান বৰুৱাৰ। অভিযোগ প্ৰতি অভিযোগত উত্তাল হৈছে জালুকবাৰী থানা। মনসুৰ আলম নামৰ এজন যুৱকৰ আত্মহত্যাৰ ঘটনাত শুকুৰবাৰে উত্তাল হ'ল মহানগৰীৰ পাণ্ডু অঞ্চল। অভিযুক্ত স্বাতি বিধান বৰুৱাৰ শাস্তিৰ দাবীত ওলাই আহিল বহু লোক। ঘটনা অনুসৰি মনসুৰ আলম নামৰ যুৱকজন স্বাতি বিধান বৰুৱাৰ এখন ফাৰ্মত কৰ্মৰত হৈ আছিল কিছুদিনৰ পূৰ্বে। কিন্তু কাম এৰি দিয়াৰ পাছত স্বাতি বিধান বৰুৱাই মনসুৰৰ বিৰুদ্ধে 31/2023 নম্বৰত পানবজাৰ মহিলা থানাত গোচৰ ৰুজু কৰিছিল। ধৰ্ষণৰ অভিযোগত সেই গোচৰত গ্ৰেপ্তাৰ হৈছিল মনসুৰ আলম। পৰৱৰ্তী সময়ত উচ্চ ন্যায়ালয়ে জামিন দিছিল মনসুৰক। সেই গোচৰটোতে আলমৰ জামিনৰ বিৰুদ্ধে বিধান বৰুৱা পুনৰ দ্বাৰস্থ হৈছিল উচ্চতম ন্যায়ালয়ৰ। তেতিয়াৰে পৰা মানসিকভাৱে ভাগি পৰিছিল মনসুৰ আলম। মনসুৰৰ পৰিয়ালৰ অভিযোগ মতে স্বাতিয়ে দীৰ্ঘদিনে মানসিকভাৱে হাৰাশাস্তি কৰি আছিল মনসুৰক। স্বাতিৰ সৈতে বিবাহত বহিবলৈ সদায় হেঁচা দিছিল মনসুৰক, যি হেঁচাত ইয়াৰ পূৰ্বেও এবাৰ আত্মহত্যাৰ অপচেষ্টা কৰিছিল মনসুৰে। জেলতো আছিল দাদাই, তাতে ছুচাইড এটেম্প কৰিছিল। তাৰপিছত তেতিয়া বাছি গৈছে, তাৰপিছত বেল কৰি আনিছিলোঁ, তাৰপিছত এতিয়া নতুনকৈ আৰু কেছ দি থাকে। বিধান বৰুৱাৰ এনে কাণ্ডৰ বাবেই মনসুৰে এই পথ বাছি ল'লে বুলি অভিযোগ তুলি বিধানৰ শাস্তিৰ দাবী তুলি জালুকবাৰী থানা উত্তাল কৰিলে পাণ্ডু অঞ্চলৰ বহু লোকে। কেৱল থানা ঘেৰাও নহয়, উত্তেজিত লোকসকলে স্বাতি বিধান বৰুৱাৰ ঘৰো লণ্ডভণ্ড কৰিলে। কিন্তু মনসুৰৰ পৰিয়ালৰ এনে অভিযোগৰ বিপৰীতে অভিযুক্ত বিধান বৰুৱাই এইবোৰ সকলো মিছা অভিযোগ বুলি দাবী কৰে। বিধান বৰুৱাই কয়, মই নহয়, মনসুৰেহে মোক চলাইছিল নিৰ্যাতন। কিন্তু ইয়াৰ মাজতে ঘটনাক লৈ অভিযুক্ত স্বাতি বিধান বৰুৱাৰ বিৰুদ্ধে 108/24 নম্বৰত এক গোচৰ ৰুজু কৰি তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে। আজাৰাৰ পৰা ধ্ৰুৱজ্যোতিৰ সহযোগত বীৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।